আৰিয়ান খানক ক্লিন চিট, বিপদত তদন্তকারী বিষয়া সমীর ওয়াংখেড়ে। মুম্বাই বিলাসী জাহাজৰ ড্ৰাগছ কাণ্ডৰ গোচৰত ষড়যন্ত্ৰমূলকভাৱে গ্ৰেপ্তাৰ কৰা হৈছিল নেকি ছুপাৰষ্টাৰ শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ানক। মুম্বাই আৰ্থাৰ ৰোড জেলত 26 দিন বন্দী কৰি ৰখা আৰিয়ানক অৱশেষত এন চি বিয়ে ক্লিন চিট দিয়াৰ পাছতেই উত্থাপিত হৈছে এই প্ৰশ্ন। এতিয়া মুম্বাই বিলাসী জাহাজ কাৰ্টুলিয়াৰ ড্ৰাগছ কাণ্ডৰ তদন্তৰ মূৰেই সলনি হৈছে। আৰিয়ান খান নায়কলৈ ৰূপান্তৰিত হোৱাৰ বিপৰীতে তদন্তকাৰী বিষয়া সমীৰ ৱাংখেড়ে পৰ্যবেক্ষিত হৈছে এক খলনায়কলৈ। সমীৰ ৱাংখেড়ে তদন্ত আছিল উদ্দেশ্য প্ৰণোদিত, আৰিয়ানক জালত পেলাবলৈ অভিসন্ধি। কিং খান পৰিয়ালৰ বিৰুদ্ধে ৰচা ষড়যন্ত্ৰৰ আঁৰৰ মানুহ আছিল সমীৰ। কাৰ্টুলিয়াৰ তালাচীক প্ৰশ্ন খোট এন চি বিৰ। সমীৰ ৱাংখেড়ে প্ৰাৰম্ভিক তদন্তত ধৰা পৰিছে কেতবোৰ গুৰুতৰ বিসংগতি। আটক কৰাৰ পাছত স্বাস্থ্য পৰীক্ষা হোৱা নাছিল আৰিয়ানৰ। হোৱাটছএপৰ কথোপকথন গোচৰৰ লগত সম্পৰ্কিত নহয়। ড্ৰাগছ লোৱা নাছিল আৰিয়ানে। আৰিয়ানৰ জিম্বাত পোৱা নাছিল নিষিদ্ধ ড্ৰাগছ। বন্ধুবৰ্গকো ড্ৰাগছ ল'বলৈ উৎসাহিত কৰা নাছিল আৰিয়ানে। এতিয়া ডাঙৰ প্ৰশ্নটো হৈছে কি প্ৰমাণৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছিল আৰিয়ানক, কিয় 26 দিনে বন্দী কৰা হৈছিল আৰিয়ানক, গ্ৰেপ্তাৰৰ সময়ত প্ৰমাণ আছিল, তদন্তৰ সময়ত ক'ত গ'ল প্ৰমাণ। হোৱাটছএপৰ ফাদিল হোৱা কথোপকথনৰ ওপৰত ব্যৱস্থা ল'ব পাৰিবনে? এনেধৰণৰ একাধিক প্ৰশ্ন উত্থাপনৰ পাছত সমীৰৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ কেন্দ্ৰৰ। ধনৰ বাবে আৰিয়ানক গ্ৰেপ্তাৰ কৰিছিল সমীৰ ৱাংখেড়ে, এই দাবী এন চি পিৰ নেতা নবাব মালিকৰ। মুঠতে আৰিয়ানৰ বিৰুদ্ধে কোনো প্ৰমাণ নথকা স্বত্তেও আটক কৰি আনিছিল সমীৰ ৱাংখেড়ে। ব্যৱস্থা গ্ৰহণ নিৰ্দেশ কেন্দ্ৰই দিয়াৰ পাছতেই এই অভিযোগৰ যথাৰ্থতা প্ৰমাণ পোৱা যায়। নেশ্যনেল ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।